নমস্কার এই মুহূর্তে আপনাদের চাই আছে তাজিবু টেকনোলজি ইউটিউব চ্যানেল আজি পর রাজ্যের লগতে আন্তর্জাতিক বহুকেইটা গুরুত্বপূর্ণ খবর আপনাদের বাবে লৈ আহিছো এই খবর কেইটা আপনাদের বাবে বহুতে গুরুত্বপূর্ণ গটিকে ভিডিওটো প্রথম আপনারা শেষলৈকে চাই থাকক আর যদি চ্যানেলটো নতুন কাইছে চ্যানেল সাবস্ক্রাইব করে কাছে থাকা বেল আইকন প্রেস করিব আর ভিডিওটি এতিয়ালৈকে যদি লাইক করা নাই লাইক করে আমাক উৎসাহিত করে জিৰ পুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ আছে ৰাজ্যত হ'ব পাৰে প্ৰবল বৃষ্টিপাত অনাগত 3-4 দিনত হ'ব পাৰে প্ৰবল বৰষুণ কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰ জাৰি কৰিছে সতৰ্কবাণী অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত হ'ব পাৰে প্ৰবল বৃষ্টিপাত অসমৰ লগতে অৰুণাচল মেঘালয়ৰ বাবেও জাৰি কৰিছে সতৰ্কবাণী ইপিনে ভূপেন বৰাক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নতুন সভাপতি নিযুক্তিৰ AICCৰ দীঘলীয়া জল্পনা কল্পনাত দলীয় নেতাকৰ্মীৰ দীৰ্ঘদিনৰ দাবীৰ পিছত শনিবাৰে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সভাপতি নিযুক্তি দিলে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নতুন সভাপতিক বিহপুৰীয়া সমষ্টিৰ প্ৰাক্তন বিধায়ক তথা AICCৰ সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা ভূপেন বৰাক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নতুন সভাপতি হিচাপে নিযুক্তি দিয়ে বিগত বিধানসভা নিৰ্বাচনত দলৰ চৰম বিপৰ্যয়ৰ পিছত পৰাজয়ৰ দায়িত্ব স্বীকাৰ কৰি সভাপতি পদৰ পৰা পদত্যাগ কৰিছিল ৰিপুণ বৰাই কিন্তু নতুন সভাপতি নিযুক্তি নিদিয়া পৰ্যন্ত ৰিপুণ বৰাক দলৰ সভাপতি পদটো চম্ভালিবলৈ নিৰ্দেশ দিছিল কংগ্ৰেছ হাইকমাণ্ডে সেই হিচাপত ৰিপুণ বৰাই দলীয় কাম কাজ চলাই আহিছিল যদিও মৰিয়ৰী সমষ্টিৰ চাৰিবাৰৰ বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে বিধায়ক পদ ত্যাগ কৰি দল এৰি সাহসে বিজেপিত যোগদান কৰে ৰূপজ্যোতিৰ পিছত এতিয়া আন বহুকেইজন কংগ্ৰেছী বিধায়ক কম দিনৰ ভিতৰতে দল এৰি বিজেপিলৈ যাব বুলি চৰ্চা চলি আছে কংগ্ৰেছৰ এনে ধাৰাবাহিক বিপৰ্যয় প্ৰতিহত কৰিবলৈ প্ৰদেশ কংগ্ৰেছৰ নতুন সভাপতি নিযুক্তি দিবলৈ শেষত বাধ্য হ'ল দলৰ হাইকমাণ্ড ততাতৈয়াকৈ নিযুক্তি দিলে ভূপেন বৰাক লগতে বৰাক উপত্যকাম নামনি অসম আৰু উজনি অসমৰ কৰ্মাধ্যক্ষতাৰ পৰিচয় দিয়া তিনিজন নেতাকো কংগ্ৰেছ হাইকমাণ্ডে দিলে কাৰ্যবাহী সভাপতিৰ দায়িত্ব 2024ৰ লোকসভা নিৰ্বাচনৰ শ্লোগান আৰম্ভ সন্ত্ৰাসবাদমুক্ত ড্ৰাগছমুক্ত উত্তৰ পূৱ নিৰ্মাণৰ ঘোষণা অমিত শ্বাহৰ 2024ৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে উত্তৰ পূৰ্বাঞ্চলৰ সকলো জটিল সমস্যা সমাধানৰ সংকল্প ল'লে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে শ্বিলঙত আজি অনুষ্ঠিত হোৱা NESSC ছচাইটিৰ এখন বৈঠকত উত্তৰ পূৰ্বৰ 8 মুখ্যমন্ত্ৰীৰ উপস্থিতিত এই সন্ত্ৰাসবাদমুক্ত ড্ৰাগছমুক্ত আৰু সীমা বিবাদ মুক্ত উত্তৰ পূৱ নিৰ্মাণৰ শপত ল'লে গৃহমন্ত্ৰীগৰাকীয়ে 2024ৰ নিৰ্বাচনৰ পূৰ্বে উত্তৰ পূৰ্বৰ সকলো উগ্ৰবাদী কঠোৰ সংগঠনক আত্মসমৰ্পণ কৰে মূলসুঁতিলৈ লৈ অহা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে গৃহমন্ত্ৰী নৰ্থ ইষ্টাৰ্ণ স্পেচ এপ্লিকেশ্যন চেণ্টাৰ ছচাইটিৰ সন্মুখত NESSC ছচাইটিৰ বৈঠকত অংশগ্ৰহণ কৰি গৃহমন্ত্ৰীগৰাকীয়ে 8 মুখ্যমন্ত্ৰীক মহাকাশ প্ৰযুক্তি বান নিয়ন্ত্ৰণ কৰাত ব্যৱহাৰ কৰিবলৈ আহ্বান জনায় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সম্বোধন কৰি শ্বাহে ব্ৰহ্মপুত্ৰৰ পানী কৃত্ৰিম হ্ৰদ নিৰ্মাণ কৰি বিতৰণ কৰিবলৈ পৰামৰ্শ দিলে মহাকাশ প্ৰযুক্তি ব্যৱহাৰ কৰি উত্তৰ পূৰ্বৰ নদীসমূহৰ জল বিদ্যুৎ উৎপাদন ক্ষমতা নিৰ্ধাৰণ কৰিবলৈ পৰামৰ্শ প্ৰদান কৰে গৃহমন্ত্ৰীগৰাকীয়ে বিজেপিৰ নেতৃত্বাধীন চৰকাৰৰ উত্তৰ পূৰ্বক সৰ্বদাই প্ৰাধান্য দিয়া বুলি মন্তব্য কৰি অমিত শ্বাহে কেন্দ্ৰীয় চৰকাৰখনৰ গুণানুকীৰ্তন কৰে তেওঁ কয় পূৰ্ব চৰকাৰে 70 বছৰ উত্তৰ পূৰ্বৰ যিমান উন্নয়ন কৰিলে মোদী চৰকাৰে তাতোতকৈ অধিক উন্নয়ন 7 বছৰত কৰিছে পূৰ্ব চৰকাৰে 65,000 কোটি টকা উত্তৰ পূৰ্বত ব্যয় কৰাৰ বিপৰীতে মোদী চৰকাৰে 2,65,513 কোটি টকাৰ প্ৰদান কৰিছে বুলি মন্তব্য কৰিছে গৃহমন্ত্ৰীগৰাকীয়ে অখিল গগৈৰ পিছত উমৈহতীয়া প্ৰাৰ্থীৰ পক্ষত AJP এটা সমষ্টিত এজনৰ প্ৰাৰ্থী দিয়ক লুৰিণজ্যোতি গগৈ বিজেপিক প্ৰতিহত কৰাৰ বাবে বিৰোধী দলক আহ্বান জাতীয় পৰিষদৰ অখিলৰ আহ্বানৰ প্ৰতি সঁহাৰি লুৰিণৰ 4 বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰাক্কালত বিৰোধী উমৈহতীয়া প্ৰাৰ্থী কুচকাৱাজ ইপিনে কণ্টেইনমেণ্ট জ'নত থকা 5 জিলালৈ আহিব পাৰে ভাল খবৰ যোৰহাট কামৰূপ মেট্ৰ' গোলাঘাটত হ্ৰাস পাইছে কভিডৰ সংক্ৰমণ ডিব্ৰুগড় লখিমপুৰতো কিছু পৰিমাণে হ্ৰাস পাইছে সংক্ৰমণ 5খন জিলাতে সোমবাৰৰ পৰা কাৰ্ফিউ শিথিল কৰাৰ চিন্তাৰ চৰ্চা কৰিছে ৰাজ্য চৰকাৰে 5 জিলা সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক গুৰুত্বপূৰ্ণ মন্তব্য উপ নিৰ্বাচনক লৈ ব্যাপক তৎপৰতা গেৰুৱা দল বিজেপিৰ সাংসদ মন্ত্ৰী বিধায়কলৈ গঠন কৰা হৈছে সমষ্টিভিত্তিক কমিটি ৰাজ্যৰ ইটোৰ পিছত সিটো নিৰ্বাচনত জয়ী হৈ প্ৰবল আত্মবিশ্বাস বঢ়া বিজেপি আগন্তুক 4টা সমষ্টিত শক্তিশালীৰ ওপৰত অৱতীৰ্ণ হ'ব কোনো অংকই যাতে দলটোৰ ৰণকৌশলত বাধা দিব নোৱাৰে তাৰ বাবে এতিয়াৰ পৰা তৎপৰ হৈছে দলটো সাংগঠনিকভাৱে উপ নিৰ্বাচনক লৈ সাজু হৈ থকা গেৰুৱা দলটোৱে সমষ্টিভিত্তিক নিৰ্বাচনী প্ৰস্তুত আৰু সামগ্ৰিক তদাৰকৰ বাবে সভাপতি ভৱেশ কলিতাৰ নিৰ্দেশত গঠন কৰিছে উচ্চস্তৰীয় কমিটি য'ত আছে সাংসদ মন্ত্ৰী বিধায়ক তথা দলটোৰ জ্যেষ্ঠ কাৰ্যকৰ্তা মৈদৰী সমষ্টিৰ আহ্বায়ক হিচাপে মন্ত্ৰী পীযুষ হাজৰিকা মন্ত্ৰী সঞ্জয় কিষাণক দায়িত্ব প্ৰদান কৰা হৈছে
বৰুণী সমষ্টিৰ বাবে সদস্য হিচাপে লোৱা হৈছে সাংসদ তপন কুমাৰ গগৈ, সাংসদ কামাখ্যা প্ৰসাদ দাসে, সাংসদ পল্লৱ লোচন দাসৰ লগতে অলোক ঘোষ আৰু ৰমণী তাতিক, প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰতিনিধিত্ব কৰা মাজুলীৰ বাবে আহ্বায়ক দায়িত্ব লাভ কৰিছে ডক্টৰ ৰণোজ পেগু আৰু বিমল বৰাই। মাজুলীৰ বাবে গঠিত কমিটিখনত সদস্য হিচাপে আছে সাংসদ প্ৰদান বৰুৱা, বিধায়ক ভূপেন পেগু, বিধায়ক নৱকুমাৰ দলে, বিজেপিৰ ৰাজ্যিক উপসভাপতি পুলক গোহাঁই, মুখপাত্ৰ লক্ষ্য কোঁৱৰ, ৰাজ্যিক কাৰ্যনিৰ্বাহ সদস্য প্ৰমোদ বৰা, হীৰেণ বীৰেণ শইকীয়া আৰু ডিএমচিৰ মুখ্য কাৰ্যবাহী মাধৱ দেউৰী। তামোলপুৰ উপ নিৰ্বাচনৰ বাবে সমষ্টিৰ আহ্বায়ক দায়িত্বত আছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, থকাৰ বিপৰীতে সদস্য হিচাপে আছে বিধায়ক জয়ন্ত মল্লবৰুৱা, বিটিচিৰ কুৰুটা কাৰ্যবাহী সদস্য ৰণেন্দ্ৰ নাৰ্জাৰী, ধৰ্ম নাৰায়ণ দাস, প্ৰাক্তন বিধায়ক ইমানুৱেল মুছাহাৰী, বিটিচিৰ দুই এম চি এল এ বিজিৎ গৌৰা, বসুমতীৰ হেমন্ত ৰাভা, বিজেপি তামোলপুৰ জিলা সভাপতি ৰাজেশ বড়ো, লগতে থাকিব আন এজন সদস্য ভিক্টৰ দাস। আনহাতে গোসাঁইগাঁও সমষ্টিত অশোক কুমাৰ সিংঘলক আহ্বায়ক হিচাপে লৈ গঠন কৰা কমিটিৰ সদস্য হিচাপে আছে বিধায়ক অজয় ৰায়, বিজেপি নেতা শিৱনাথ ব্ৰহ্ম, কাৰ্যবাহী সদস্য অৰূপ কুমাৰ দে, এম চি এল এ সজ্জল চৰকাৰ, বিজেপিৰ মণ্ডল সভাপতি উইলিয়াম নাৰ্জাৰী। উল্লেখ যে 2021 নিৰ্বাচনৰ পিছত প্ৰয়াত হৈছিল তামোলপুৰ গোসাঁইগাঁৱৰ বিধায়কদ্বয় বিজেপিত যোগদান কৰিবলৈ বিধায়ক পদ ত্যাগ কৰিছিল ৰূপজ্যোতি কুৰ্মী। কণ্টেইনমেণ্ট জিলাৰ তালিকাত থকা যোৰহাটৰ বাবে আছে ভাল খবৰ, আনসমূহ জিলাত কি হ'ব জানিলে সবিশেষ আমাৰ এই প্ৰতিবেদন। কণ্টেইনমেণ্ট জিলাৰ তালিকাত থকা যোৰহাটলৈ অহা সপ্তাহত আহিব পাৰে ভাল খবৰ। বৰ্তমানৰ 24 ঘণ্টা সান্ধ্যহীন বলবৎ থকা জিলাখনত ক্ৰমাৎ উন্নত হ'বলৈ ধৰিছে কভিডৰ পৰিস্থিতি। আগন্তুক দিনকেইটাত কভিড সংক্ৰমণ হাৰ বৃদ্ধি নহ'লে যোৰহাট জিলাৰ ৰেড ডিষ্ট্ৰিক্ট তালিকাৰ পৰা বাহিৰ হোৱাৰ লগতে আন বহু ক্ষেত্ৰত জিলাখনত বৰ্তমানৰ বলবৎ থকা নিষেধাজ্ঞাসমূহ দূৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। আনহাতে কভিড সংক্ৰমণৰ হাৰে যোৰহাটবাসীক জৰ্জৰিত কৰিলে ইয়াৰ সমান্তৰালকৈ যোৰহাটৰবাসীলৈ আছে আন এটা ভাল খবৰ। বিগত কিছুদিনত যোৰহাটত কভিডৰ সংক্ৰমণ হাৰে উদ্বিগ্ন কৰি ৰাখিছিল সকলোকে। অৱশ্যে নগৰ অঞ্চলৰ বিপৰীতে গ্ৰামাঞ্চলত তথা কভিডৰ স্পৰ্শকাতৰ অঞ্চলৰূপে চিহ্নিত অঞ্চলসমূহতে সংক্ৰমণৰ হাৰ অধিক বৃদ্ধি পোৱা পৰিলক্ষিত হৈছিল, কিন্তু শেহতীয়াকৈ যোৰহাটত হ্ৰাস পাইছে সংক্ৰমণ। 22 জুলাইত জিলাখনৰ সংক্ৰমণ হাৰ আছিল 1.62%। সেইদিনা 6,224 ৰেপিড এণ্টিজেন টেষ্ট কৰা হৈছিল আৰু ইয়াৰে 101 লোকৰ শৰীৰত কভিড পজিটিভ পোৱা গৈছিল। 23 জুলাই দিনটোত যোৰহাটত সংক্ৰমণ হাৰ হ্ৰাস পাইছে 1.16% হৈছে। শুক্ৰবাৰে যোৰহাটত কৰা 6,565 ৰেপিড এণ্টিজেন টেষ্টৰ 74 কভিড পজিটিভ পোৱা গৈছে। এনেদৰে সংক্ৰমণ হ্ৰাস হৈ থাকিলে আগন্তুক সপ্তাহত যোৰহাট জিলাৰ বহুখিনি ভাল খবৰ হোৱাটো নিশ্চিত। সেয়েহে যোৰহাট জিলাৰ প্ৰশাসনে যোৰহাটবাসীক ৰাইজৰ কভিড প্ৰট'কলসমূহ মানি চলিবলৈ পুনৰ আহ্বান জনাইছে। মহাজোঁটত মহাপয়মাল, UDFৰ দাবী, কংগ্ৰেছত আছে বিজেপিৰ এজেণ্ট। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ কাম কাজক UDFৰ বিধায়ক সিৰাজুদ্দিন আজমলে কৰা প্ৰশংসাৰ পিছতে কংগ্ৰেছ UDFৰ মাজত আৰম্ভ হৈছে মহাকিতাল যুদ্ধৰ। বিৰোধী দলপতি ৰকিবুল হুছেইনে কংগ্ৰেছ UDFৰ মিত্ৰতা ভংগ দাবী কৰাৰ পিছতে এইবাৰ উভতি ধৰিছে UDFএ। UDFৰ বিধায়ক আমিৰুল ইছলাম জ্যেষ্ঠই কংগ্ৰেছ দলত বিজেপিৰ এজেণ্ট আছে, গতিকে কংগ্ৰেছৰ বিধায়কসকল ধৰ্মনিৰপেক্ষতাৰ প্ৰশিক্ষণ দিব লাগে বুলি মন্তব্য কৰে। এতিয়া যেন কংগ্ৰেছ UDFৰ ভিতৰত চলিছে মহাসংঘাত। কংগ্ৰেছ UDFৰ মিত্ৰতাক পুনৰ বিবেচনা কৰিব লাগে বুলি বিৰোধী উপদলপতিক ৰকিবুল হুছেইনে কৰা মন্তব্যৰ পিছত এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে UDFৰ বিধায়ক জ্যেষ্ঠ আমিনুল ইছলামে। নিৰ্বাচনত জয়ী হোৱাৰ পিছত কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰা আৰু বিজেপিত যোগদান কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰি থকা কংগ্ৰেছে বিধায়কসকললৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে UDFৰ জ্যেষ্ঠ বিধায়ক আমিনুল ইছলামে। আমিনুল ইছলামে দাবী কৰে UDFৰ পৰা কোনো বিজেপিলৈ যোৱা নাই আৰু নাযায়ো, কংগ্ৰেছৰ পৰাহে বিজেপিলৈ গৈছে আৰু বহুকেইজন বিজেপিলৈ যাবলৈ ভৰি দাঙি আছে। এই দাবী কৰি UDFৰ বিধায়ক আমিনুল ইছলামে পুনৰ ক'লে UDFৰ ধৰ্মনিৰপেক্ষ দল, কিন্তু কংগ্ৰেছ বহুকেইজন বিধায়ক ধৰ্মনিৰপেক্ষ নহয়, সেয়েহে কংগ্ৰেছৰ বিধায়কসকল ধৰ্মনিৰপেক্ষতাৰ প্ৰশিক্ষণ দিব লাগে। ইপিনে উপ নিৰ্বাচনৰ বাবে বিজেপিৰ বিশেষ কমিটি, 4টা সমষ্টিৰ উপ নিৰ্বাচনৰ দায়িত্ব কেইবাগৰাকী মন্ত্ৰীক। মৰিয়নী সমষ্টিৰ উপ সমষ্টিৰ দায়িত্ব পীযুষ হাজৰিকা আৰু সঞ্জয় কিষাণক। মাজুলীৰ দায়িত্ব ৰণোজ পেগু আৰু বিমল বৰাক। তামোলপুৰ সমষ্টিৰ দায়িত্ব ৰঞ্জিত দাসক। ইপিনে গোসাঁইগাঁও সমষ্টিৰ দায়িত্ব দিয়া হৈছে অশোক সিংঘালক। ৰাজ্যিক সভাপতি ভৱেশ কলিতাক গঠন কৰিলে এই কমিটি। ৰাজ্যিক কৰ্মচাৰীক মুৰগীয়া বানচ আদেশ সন্দৰ্ভত মুখ্যমন্ত্ৰীক পত্ৰ কৰ্মচাৰী পৰিষদৰ।
সদৌ অসম কৰ্মচাৰী পৰিষদৰ কেন্দ্ৰীয় কমিটিয়ে ৰাজ্যিক চৰকাৰী ৰাজ্যিক কৰ্মচাৰী আৰু অৱসৰপ্ৰাপ্ত কৰ্মচাৰীক 11% অতিৰিক্ত মৰ্গা বানাচ আদায়ৰ সন্দৰ্ভত কালি মুখ্যমন্ত্ৰীক এক পত্ৰ প্ৰদান কৰে। পৰিষদৰ কেন্দ্ৰীয় সভাপতি প্ৰদীপ দত্ত আৰু ভাৰপ্ৰাপ্ত সম্পাদক প্ৰধান শ্যামন্ত দাস স্বাক্ষৰিত পত্ৰখনত কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয় কৰ্মচাৰী আৰু অৱসৰপ্ৰাপ্ত কৰ্মচাৰী প্ৰাপ্ত মৰ্গা বানাচ সকাহ 2020 চনৰ জানুৱাৰী 2020 চনৰ জুলাই আৰু 2021 চনৰ জানুৱাৰী 3টা কিস্তিৰ মুঠ 11% আদায় দিয়া প্ৰসংগত নিৰ্দেশনা জাৰি কৰি 1 জুলাইৰ পৰা কাৰ্যকৰী হোৱাকৈ ধন মুকলি কৰি দিছে। ইয়াৰ পৰিপ্ৰেক্ষিতত অসমৰ ৰাজ্যিক কৰ্মচাৰীৰ বাবে অতিৰিক্ত মৰ্গা বানাচৰ কিস্তি 11% আদায় দিয়াৰ বাবে পত্ৰখনত মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ জনোৱা হৈছে। ইপিনে কৰ্মচাৰীসকলে প্ৰাপ্ত উক্ত 3টা কিস্তি মৰ্গা বানাচৰ বকেয়া ধন ৰাজ্যিক কৰ্মচাৰীসকলৰ পৰ্যায় ক্ৰমে আদায় দিবলৈ পত্ৰখনত মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ জনোৱা হৈছে।